আমার চ্যানেলত তিনটা ব্লগ আপনাদের সকলকে স্বাগত জানাইছো। আজি 31 ডিসেম্বর হয়, সকলে ভিডিওটি যেতে পাব, আপনাদের নিউ ইয়ার হয়ে যাব, সেইকাৰণে হ্যাপি নিউ ইয়ার মূল ফলের সকলে নববর্ষর শুভেচ্ছা জানাইছো। আর ন মই এটা শুই উঠিছো, চকু একদম ফুলি ফুলি আছে, একদম শুই থাকে দেরি ঠান্ডা যিহে পড়ছে নহয়। তোমার কি কৰি আছে? মই চাহ টা বনাওগে, চাহ টা খুৱাই নাই, পানি গিলাস খাই ভাবিলো ব্লগটো মই স্টার্ট করো। দাদা কি কৰিছা? কথাটা জানাব না, গুৱাহাটী বৰা চাউল মই কত পাম? মানে মই একো আইডিয়া নাই যে, এবাৰ হেৰি পৰা আনিছিলো, বেয়া দিলে মোক ঠাণ্ডা হেৰিয়ে পাচা বনাই নিছে মানুহটোৱে। এভরিওয়ান পার্লার পা আহিলো, আজি অকমান হেয়ার কাটু কই দিলো, তার পিছনে পার্লার থাকুত আজি বহুত টাইম হৈ গল, মানে তাছত কিবা খাবলো লাগিব না, ভাবিছো ডোসাকে খাই যাও, কো আনহেলি টাইপ খাবলে মন যোৱা নাই, মানে মই কেএফসি খাম বুলি ভাবিছিল, কিন্তু বহুত তেল থাকে, আর মিসিককো মিসিকেও ডোসা খায়, একাইনে খাই নি, বলা চলো চলো চলো, বলা বলা হব বলা, রবা রবা মন আমি ল রবা, ও গাড়ি খন মানে এফরে হেই অনা আছে যাবলে জায়গা নাই। I've got this feeling. রবা মন আমি একা একা নেম রবা, একা একা নেম। One, I see no reason why I should ever let you go. Don't wanna wake up if I'm dreaming. আমি খাইবো আজৰি হৈছো, তাত মিছিকে ইমান উৎপাত কৰিলে না, মই একো ৰেকৰ্ড কৰিব নহলে দোষাহে কি দেখা। আৰু এতিয়া নহয় মিছিকা আৰু মই নিউ ইয়াৰ বুলি অকণমান ফুৰি আহোগে, ঘৰলৈ যাবলৈ দুইটাৰে মন যোৱা নাই, মানে মোৰ মন যোৱা নাই অকলে অকলে, এখেত আহিব অফিচৰ পৰা, হেৰি আমি এতিয়া অকণমান ফুৰি আহোগে, ক'ত জানো যাওঁ, গাড়ীখনে যি ফালে লৈ যায় আমি এতিয়া এইফালে গৈ থাকিম। কি কৰিছানো, দোষা খাই গাড়ীখন পেলাই আনিছে। আৰু মোৰ হেয়াৰ কাটটো কেনেকুৱা লাগিছে আপোনালোকে জনাব, বহুত দিনৰ পাছত এনেকুৱা চুটি কৰিছোঁ, মই ইমান চুটি নকৰোঁ, চুটি মানে বেছি চুটি নহয় বাৰু, ইমানখিনি আছে, তেওঁ বুলি লুকচটো মাজে মাজে চেঞ্জ হ'লে ভাল লাগে, হয় নে বাৰু? কেনেকুৱা লাগিছে আপোনালোকৰ মোৰ নিউ হেয়াৰ কাট? I've got this feeling, I'm feeling you could be the one. I see no reason why I should ever let you go. Don't wanna wake up if I'm dreaming, because you know I can't get enough of this feeling you're giving me. Don't wanna wake up. আমাৰ নিউ ইয়াৰ খানা এটোৱে হয়, সিম্পল আৰু, ঘৰত থকা নাই, বেলেগ কিবা এটা হ'ল যেন ন, ৰোমেণ্টিক গান লাগিব, মিচিকে মাতটো মাইক হয়, মাইক লাউড স্পিকাৰ হয়, মানে কথা নকয়, যেতিয়া মানুহে কথা শুনে কি হল, মানে এঘাৰটা বাজিব হৈছে হা, কিন্তু সি মানে টোপনি আহো আহো কৰি আছে মানে, আৰু সি শুই থাকিলে বেয়া লাগিব, তাৰ কাৰণে মই মেইনলি কেকটো আনিছো, মানে কি কৈছো, তাৰ কাৰণে মেইনলি মই
One step forward, two steps backwards, yeah. Immature lover who don't use big words, yeah. I don't need commenting at all because I know what I want. Baby, can't you figure it out? What's going on in your heart? What's it gonna take for you to love, take for you to love me? আজি মানে আমাৰ ফ্ৰিজটো ন অৱস্থাটো এটা বেংকৰ নিচিনাই হৈ আছে আৰু আমাৰ ফ্ৰিজৰ আজি বেংক অলমষ্ট একেই গম পাইছা যেনেকে বেংকৰ পৰা পইচা চুৰ হোৱা ভয় থাকে আজি আমাৰ ফ্ৰিজৰ কেক চুৰ হোৱা ভয় আছে এইটো চোৰা পাই এইটো ডকাইত ঘূৰি ফুৰিছে আৰু আৰু তাতকে কিমান ভাল কাম কৰ আৰু তই হা ৱালবোৰ লেতেৰা কৰ পাপাই তাৰ বাপেকে লোন লৈ লোন লৈ ঘৰ বনাইছে আৰু সি লেতেৰা কৰিছে লুকাই থাকো য'ত ত'ত I don't need commenting at all because I know what I want. Baby, can't you figure it out? What's going on in your heart? What's it gonna take for you to love, take for you to love me? What's it gonna take for you to show, take for you to show feel? Happy New Year, Sabuke. Bye bye. Missy, Happy New Year, my dear. Bye. Happy New Year.